friends, welcome back to my channel. Now today in this morning I'm going for a morning walk with my friends, so let's go. Oi de bras, oot morning walk. Hey Tamuli, kor gesu morning walk, morning walk. এইটো হর কলং মরি কলং B-boy catering. If you want, you can call them. এইখিনি আমাৰ ধুনিয়া পার্ক হ'ব ন একদম গুৱাহাটী দিঘল পুখুৰী নিচিনা কেনে বনাই দিলে বা মজা হ'ব বটিং শ্বটিং সব ইয়াতে ফ্ৰেণ্ডছ হয়নে নহয় আমাৰ মুৰি কলং এৰিয়াত যদি এনেকুৱা হয় টাউন টাউন ফিলিং এটা আহি যাব মৰি কলঙৰ পাৰত ফ্ৰেণ্ডছ এইটো হ'ল আমাৰ মৰি কলঙ এইটো আমাৰ ধুনীয়া প্লেচ ফৰ বটিং এইটো ইয়াত কৰা নহয় বেনাৰো নাই ইয়াত আমাৰ ঋতু ৰাস্তা ধুলি খাই খাই নগাঁৱত গলি গলি ফুৰিলে এইটো ৰাস্তাই পাব খালি এনেকুৱা বেয়া ওই লগি নগাঁৱৰ শ্ৰেষ্ঠতম বেয়া ৰাস্তা আমাৰ মুৰি কলং আৰু এইটো চাৰিকুটি ৰ এনেকুৱা বেয়া নহয় বাপৰে বাপ কি ক'ম আৰু বন্ধুসকল এইটো আমাৰ কি ক'ম মানে ন' ৱৰ্ডছ টু ছে ফ্ৰেণ্ডছ এইটো জানো কেতিয়া বনাই এইটো চাওক ৰাস্তা ৰাস্তা
আমার এইখিনি লাগে বহুত বেয়া, এই আগত গৈ ৰাস্তাটো পাই ফালে লৈ নাহিলে। ফাইনেলি ফ্ৰেণ্ডছ আহি গ'লোঁ আমি মৰ্ণিং ৱাক কৰি। বাই বাই, চি ইউ এগেইন অন এনাদাৰ ব্লগ, বাই।